Okay, hello everyone and welcome back to Pariksha Mitra. সকলো পৰীক্ষা মেটত আকৌ স্বাগতম জনাইছো আৰু গুৱাহাটী হাইকোৰ্টৰ PYQ যেটো এক্সাম ফেব্ৰুৱাৰী 1 তাৰিখত হ'ব লগা আছে সো কিছুমান PYQ আমি যে ম্যাৰাথন ক্লাছ হিচাপে ডিসকাস কৰিম প্ৰায় 100 প্লাস MCQ আছে এগুলো আনসার কৰিবলৈ চেষ্টা কৰিম আৰু প্ৰতিটো কোৱেশ্চন গুৱাহাটী হাইকোৰ্টৰ কোনো নহয় কোনো এক্সামত ৰাইট খুদিছে সো আটাইখিনি PYQ হয় সব PYQ প্ৰিভিয়াস ইয়াৰ কোৱেশ্চনছ হয় সো গুটেখিনি আনসার কৰিবলৈ চেষ্টা কৰিব বাকি সকলো পঢ়া-শুনা কেনে চলিছে জেডাবলৰ কাৰণে पेड क्लास हिस्ट्री क्लास ভাল লগা নাই क्यों क्या हो गया विकास गुड इवनिंग সকলোক ओके আৰু কেৱল জেডাবলৰ কাৰণে বুলি যে কেৱল জেডাবলৰ বেচৰ খিনিয়ে চাব তেনে নহয় যিকোনো এক্সামৰ বাবে আমি প্ৰেক্টিস হিচাপে ল'ব পাৰো এই কোৱেশ্চনখিনি ৰেডি সকলো ভাল আছে নে বঢ়িয়া বাকি সকলোক গণতন্ত্ৰ দিৱসৰ শুভেচ্ছা থাকিল ওকে এন্ড এটো আমাৰ 77th ৰিপাব্লিক ডে হয় সকলো শুভেচ্ছা লাষ্ট মোমেন্টত ওকে আপুনি যোনখিনি পেপাৰ দিছে কমন পঢ়িব ন কমন তো পঢ়িব লাগে ৰাইট আবা কিছুমান ডাইৰেক্ট কোৱেশ্চন এটা 100% যদি মক টেষ্টৰ পৰা কমন পোৱা তেনে মক টেষ্ট কমনৰ কাৰণে নহয় মক টেষ্ট নিজৰ টেষ্ট নলেজ কৰাৰ কাৰণে যদি কোনোবাই কনসেপ্ট লৈ ৰাখিছে যে মক টেষ্ট মানে মোৰ কমন পঢ়ি যাব সেইটো ৰং কনসেপ্ট মক টেষ্ট মানে কি বুঝা নিজৰ প্ৰিপাৰেচন কেনে হৈছে সেইখিনি চেক কৰিবলৈ মানে আমি ইন জেনাৰেল কি কৰিব লাগে মক টেষ্ট লগাব লাগে ওকে এটো কমন পঢ়িব 30% 30 to 40% এক্সপেক্টেড আছে এসা যদি ভগৱানে কৃপা কৰে আৰু বেছি কমন পঢ়িব How many divisions were there in ancient Kamrup kingdom? Okay, a question to previously সুধিছে so কেইটা ভাগ আছিল মক টেষ্ট দি আছো বঢ়িয়া so কেইটা ভাগ আছে চাৰিটা ভাগ আছে ৰাইট এনশিয়েন্ট কামৰূপত চাৰিটা ভাগ আছিল ভাগ কিটাৰ নাম মনত আছে না নাই কৰি দিব পাৰে ভাগ কিটাৰ নাম কি আছিল ওকে ৰত্নপীঠ কামপীঠ স্বৰ্ণপীঠ আৰু সোমৰপীঠ ৰাইট সোমৰপীঠ যেটো so চাৰিটা ভাগ আছিল চাৰিটা ভাগত ভাগ কৰা হৈছিল Who established the Burman dynasty? Burman বংশ কোনে প্ৰতিষ্ঠা কৰিছিল আজি ৰেপিড ফায়াৰ কোৱেশ্চন হ'ব ওকে সো সকলে যিমান স্পিড আনসাৰ কৰিব সিমান স্পিড নেক্সট কোৱেশ্চন আহিব ৰেপিড ফায়াৰ What is the correct answer আজি এক্সপ্লেইন নকৰো সো অনলি কোৱেশ্চন আৰু আনসাৰ কোনে বৰ্মন বংশ প্ৰতিষ্ঠা কৰিছিল ভাস্কৰ বৰ্মন পুষ্য বৰ্মন সমুদ্ৰ বৰ্মন none of this so very easy option B again পুষ্য বৰ্মন right option B is the correct answer okay next When did Mahatma Gandhi visit Assam মহাত্মা গান্ধীয়ে কেতিয়া অসম ভ্ৰমণ কৰিছিল ওকে অসমীয়াত নাথাকে পেপাৰখনত অনলি ইংলিশত থাকিব সো ইয়াত ভাবে ট্ৰান্সলেট কৰি দিয়া হৈছে 1920 21 22 23 মহাত্মা গান্ধী অসমলৈ কেতিয়া আহিছিল ওকে প্ৰতিটো এক্সামৰ বাবে ইম্পৰ্টেন্ট হয় কোৱেশ্চনখিনি সো মহাত্মা গান্ধী অসমত কেইবাৰ আহিছিল তাৰ ভিতৰত প্ৰথমবাৰ 1921 চনত আহিছিল কেইবাৰ আহিছিল মনত আছে না মহাত্মা গান্ধী অসমত কেইবাৰ আহিছিল টোটাল কেইবাৰ আহিছিল চাৰিবাৰ আহিছিল ভেৰি গুড ওকে সো টোটাল ফোর্থ চাৰিবাৰ আহিছিল 1921 চনত 1926 চনত 34 চনত আৰু 46 চনত ওকে সো মনত ৰাখিব নেক্সট ওকে হু ওয়াজ দ্য ফার্স্ট গভর্নর অফ ইন্ডিপেন্ডেন্ট আসাম স্বাধীন অসমৰ প্ৰথম ৰাজ্যপাল কোন আছিল এফএ আহমদ সাদুল্লাহ আছিল এমএস আকবৰ হায়াদ্ৰি আছিল নান অফ দ্য এবভ কোন আছিল স্বাধীন অসমৰ প্ৰথম কি সুধিছে প্ৰথম ৰাজ্যপাল কোন আছিল Option C comment ahi ase সকলোৱে আকবৰ হায়াদ্ৰি yes option C is the correct answer very good next so প্ৰথম ৰাজ্যপাল খুদিছে প্ৰথম চিফ মিনিষ্টাৰ খুদিব পাৰে ওকে তো জানাই আপোনালোকে বহুবাৰ আমি ডিসকাস কৰিছো প্ৰথম কোন হয় দ্বিতীয় কোন হয় তৃতীয় কোন হয় এটাখিনি ডিসকাস কৰ which is the only bordering state with Assam in the west okay so কি খুদিছে পশ্চিমে অসমৰ একমাত্ৰ সীমান্তৱৰ্তী ৰাজ্য কোনখন অসমৰ পশ্চিমত কোনখন আছে মণিপুৰ মেঘালয় নাগালেণ্ড ওয়েস্ট বেংগল অসমৰ সীমাৰ পশ্চিমত কোনটো আছে what is the correct answer অসমৰ সীমাত চাব গলে পশ্চিমত নামেই আছে পশ্চিম ৰাইট ওয়েস্ট বেংগল তো ইয়াৰ পৰা আমি ইজি হয় ৰাইট একো ৰকেট চেঞ্জ নাই ইফালে আছে অৰুণাচল প্ৰদেশ নাগালেণ্ড মণিপুৰ মিজোৰাম ত্ৰিপুৰা ওপৰত ভুটান যাৰ লগত শেয়াৰ হয় আৰু বাংলাদেশ তো ইন্টাৰনেশ্যনেল বৰ্ডাৰ খুলি দিয়া প্ৰায় সমুদ্ৰ ইন্টাৰনেশ্যনেল বৰ্ডাৰ ভুটান আৰু বাংলাদেশৰ লগত শেয়াৰ হয় ওকে Which of the following is a communicable disease? তোৰ কোনটো সংক্ৰামক ৰোগ হয় কোনটো এজনৰ পৰা আনজনলৈ বিয়পিব পাৰে ওকে মেছেলেছ
কাৰ্বি আস্থেমা ডায়াবেটিছ কোনটো সংক্ৰামক হয় এজনৰ পৰা আনজনলৈ যাব পাৰে ওকে সো অপশন এ ইয়েস অপশন এ ইজ দ্য কাৰেক্ট আনসাৰ ভেৰি গুড নেক্সট ওকে সো কমিউনিকেশ্যন কিছুমান দিয়া হৈছে সৰি কমিউনিকেশ্যন বুলি কৈছোঁ কমিউনিকেবল কিছুমান দিয়া হৈ আছে ওকে মেছেলেছ কলেৰা মেলেৰিয়া টিউবাৰ যিটো আমি টিবি বুলি কওঁ টিউবাৰক্লোচিছ ওকে হেপাটাইটিছ নন কমিউনিকেবল হাৰ্ট এটেক কেঞ্চাৰ এस्थमा etc which of the following disease is caused by severe deficiency of proteins proteiner অভাৱ হলে কোনটো ৰোগ হ'ব পাৰে ওকে what is the correct answer kwashiorkor anemia osteoporosis goiter what is the correct answer proteiner অভাৱ হলে কোনটো ৰোগে দেখা দিব পাৰে তো পাহৰি গৈছো কিয় পাহৰি গৈছা what is the correct answer proteiner অভাৱ হলে কি অপশন a is the correct answer proteiner অভাৱ হলে কি হয় হাত ভৰি কিটা বহুত একেবাৰে খিনাই যায় ওকে আৰু পেট বেছিকে ওলাই যায় তো এটো আমি যদি তেনে মানুহ দেখা পাও তাৰ মানে দেখা পাম তাৰ গাত প্ৰটিনৰ অভাৱ আছে ওকে অপশন এ ইজ দ্য কাৰেক্ট আনসাৰ kwashiorkor বাকি যদি কিছু মানে বেছিকে ড্ৰিংক কৰে তেতিয়াও হয় ওকে এনিমিয়া কিহৰ অভাৱ হলে হয় এনিমিয়া ইন জেনাৰেল কাৰ হয় উইমেন মহিলা সকলৰ 40 প্লাস ৰাইট তেওঁলোকৰ শৰীৰত কি হৈ যায় আয়ৰন ডেফিচিয়েন্সি বেছিকে দেখা দিয়ে সো এনিমিয়া ৰোগ হয় অস্টিওপৰোসিস কিহৰ অভাৱত হয় অস্টিওপৰোসিস এৰ হাড়ৰ লগত জড়িত সো ভিটামিন ডি গয়টাৰ কিহৰ ফলত হয় আয়োডিনৰ ডেফিচিয়েন্সি ওকে আয়োডিনৰ অভাৱ হলে গয়টাৰ ৰোগে দেখা দিয়ে ক্লিয়াৰ নেক্সট ওকে সো এটো হৈছে যে kwashiorkor যেটো কোৱা হয় ওকে kwashiorkor some common fish fresh water fishes are ওকে কিছুমান সাধাৰণ মিঠা পানীৰ মাছ হল ফ্ৰেশ ওয়াটাৰ জিকে কি সুধিব কোনো গ্যাৰান্টি নাই এটো কোৱেশ্যন সুধিছে কোনটো ফ্ৰেশ ওয়াটাৰ বা সতেজ পানীৰ মাছ হয় কাটলা ৰহু কমন কাৰ্প অল অফ দিস ओके सो क्या क्या क्वेश्चन पूछता रहता है which is a fresh water so option number हमें की आंसर करो ऑप्शन all of this is the correct answer katla rohu common carp all are fresh water okay সতেজ পানী নে হয় আটাইকেইটা মিঠা পানী বা সতেজ পানী ইন জেনাৰেল আমি ক'ব পাৰো কিহত পোৱা যায় যেটা ৰিভাৰত পোৱা যায় বা ৰডত পোৱা যায় সেইকেইটাই হু ইজ দ্য ফাদাৰ অফ ইণ্ডিয়ান স্পেচ প্ৰগ্ৰাম ভাৰতীয় মহাকাশ কাৰ্যসূচীৰ পিতৃ কোন হয় ডক্টৰ বিক্ৰম আম্বালাল সাৰাভাই সতীশ ধাৱন ডক্টৰ হোমি ভাবা ডক্টৰ কৃষ্ণস্বামী কস্তুৰী ৰঞ্জন what is the correct answer the father of Indian space program মহাকাশ কাৰ্যসূচীৰ পিতৃ কাক কোৱা হয় ডক্টৰ বিক্ৰম আম্বালাল সাৰাভাই ওকে অপশন এ ইজ দ্য কাৰেক্ট আনসাৰ ডক্টৰ সতীশ ধাৱন তেওঁৰ নামত এটা স্পেচ সেন্টাৰ আছে ৰাইট এখন কত আছে প্ৰায় ফুৰি দিয়ে ডক্টৰ সতীশ ধাৱন স্পেচ সেন্টাৰ কত আছে এই কোৱেশ্যনটো প্ৰায় এক্সামত দিয়ে কোনোবা ক'ব পাৰিব সতীশ ধাৱন স্পেচ ৰিসাৰ্চ কত আছে ফিজিক্যাল আগত হ'ব ৰিটেন ওকে অন্ধ্ৰ প্ৰদেশত আছে অন্ধ্ৰ প্ৰদেশ ইজ দ্য কাৰেক্ট আনসাৰ ইয়েস জান বা এনেকে খুদি দিব পাৰে ইয়াৰ আনৰ নাম আছে শ্ৰীহৰিকোটা ৰাইট শ্ৰীহৰিকোটা ৰিসাৰ্চ বাস কত আছে অন্ধ্ৰ প্ৰদেশৰ শ্ৰীহৰিকোটাত আছে ওকে নেক্সট থুম্বা ৰকেট লঞ্চিং সেন্টাৰ ইজ লোকেটেড ইন থুম্বা ৰকেট লঞ্চিং সেন্টাৰ কত আছে থুম্বা কত আছে থুম্বা এনসাৰ কৰিবলৈ চেষ্টা কৰক ইয়াৰ কেৰেলাত আছে ইয়েস অপশন নম্বৰ ডি ইজ দ্য কাৰেক্ট আনসাৰ কেৰেলা থুম্বা ৰকেট লঞ্চিং সেন্টাৰ আছে থুম্বা India's first rocket launching facility which one of the following is the name given to the lander of Chandrayaan 2 okay Chandrayaan 2 ল্যান্ডাৰৰ নাম কি দিয়া হৈছিল এইকেইটা আমি প্ৰায় ডিসকাস কৰি থাকো সো এক্সাক্ট কোৱেশ্যন আহি আছে okay what is the correct answer आंसर কৰিবলৈ চেষ্টা কৰিব এক সেকেন্ড বস্তু চেক কৰিলো ওকে হোৱাট ইজ দ্য কাৰেক্ট আনসাৰ নাম কি আছিল ল্যান্ডাৰটোৰ নাম কি আছিল ল্যান্ডাৰৰ নাম আছিল বিক্ৰম
Option D is the correct answer. Bikram is the correct answer. Right? Chandrayaan 2 Bikram asile aru jeto amar rover, right? Lander and rover. Rover naam asile Pragyan. Okay. So the lander was named as Bikram after Dr. Bikram S. Sarabhai, who is known as father of Indian space program. All about the jeto ami palo. Okay. Who is the which is the shortest day in the year? Bharatot atatko chuti din বছৰৰ আটাইতকৈ ছুটি দিন কোনটো হয় পঢ়ি আছো 1st January 23rd September 21st March 22nd December shortest day কেতিয়া হয় shortest day এটা খুদে ৰাইট আৰু এটা খুদে longest day এই দুটা পৰা এটা কোৱেশ্চন এক্সামত আমি প্ৰায় দেখা পাও shortest day কেতিয়া হয় 22 December ৰাইট অপচন ডি ইজ দা কাৰেক্ট আনসাৰ ডিসেম্বৰ মাহৰ 22 তাৰিখ ওকে অপচনত কেতিয়াবা 21 বা 22 দুটা দি থাকে মানে আইদার এটা 21 থাকিব নহলে 22 থাকিব সো মন ৰাখিব কেতিয়াবা 21 ডিসেম্বৰ দি দিয়ে কারেক্ট আনসার 22nd ডিসেম্বৰ লংগেস্ট ডে বুলি ক'লে আটাইতকৈ দীঘলীয়া দিন কেতিয়া হয় 21 জুন তাৰিখ হয় ইয়েস 21 জুন তাৰিখে আৰু কি আছিল 21 জুন তাৰিখে ইন্টাৰনেশনাল যোগা ডে এন্ড ইন্টাৰনেশনাল মিউজিক ডে ওকে চলো নেক্সট এটো অপচন চাই লব আইদার ডিসেম্বৰ 21 অর 22 okay that we winter solstice বুলি কও and summer solstice okay the river Ganga flows to Ganga নদী বৈ গৈছে আৰব সাগৰ Indian Ocean Bay of Bengal Atlantic Ocean Ganga নদী কলৈ বৈ গৈছে what is the correct answer to কি হ'ব কোনখন সাগৰলৈ গংগা নদী বৈ গৈছে so গংগা নদী আমি পঞ্চপ্ৰয়াগ বহুবাৰ ডিসকাস কৰিছো মনত আছে পঞ্চপ্ৰয়াগৰ লাষ্টত আমি গংগা নদীৰ ফৰ্মেশন পাও তাৰ পিছত এই আহি যেতিয়া কলকাতাত সোমাই এই দুটা ভাগ হৈ যায় ওকে লাষ্টত গৈ যেতিয়া বাংলাদেশত সোমায় ৰাইট বাংলাদেশত সোমোৱাৰ পিছত ইয়াৰ নাম আমি কি বুলি জানো পদ্মা বুলি জানো ওকে তাৰ পিছত আকৌ ইফালে আমাৰ ব্ৰহ্মপুত্ৰ সোমায় ৰাইট ব্ৰহ্মপুত্ৰক যমুনা পদ্মা যমুনা লগ হোৱাৰ পিছত ইয়াক মেঘনা বুলি কোৱা হয় আৰু লাষ্টত গৈ বংগোপ উপসাগৰত পৰি যায় সো অপচন নম্বৰ সি ইজ দা কাৰেক্ট আনসাৰ বে অফ বেংগল ৰাইট yes okay so next which is the largest lake in the world পৃথিৱীৰ আটাইতকৈ ডাঙৰ হ্ৰদ কোনটো হয় largest one make largest delta also yes exactly what is the correct answer largest lake loktok sambhar अरे कहाँ जा रहे हो भाई रुक जाओ loktok sambhar टिकी टका है असल उल्टा हो আছে দেখুন Caspian Sea largest in the world option D hobo Caspian Sea right option khani bahute easy rakhise Loktok Lake kot ase Manipurot ase eto praye koi di thake right Loktok Lake kot ase Sambhar Lake kot ase Rajasthanot ase Sambhar Lake Titikaka Lake kot ase eto comment kora Titikaka eto comment kora Titikaka kot ase korua hoy sob okay Caspian Sea so আজি ডিসকাস নকৰো okay এবলা অলৰেডি আমি কৰিছো আগতে স্টাৰ্টিং ত যেতিয়া আমি জেডবলৰ ক্লাसेस আৰম্ভ কৰিছিল তেতিয়া পিওআইকিউ কৰিছিল so আজি জাস্ট ৰিভিজন কৰাই আছো okay which is the tallest hill of Assam অসমৰ আটাইতকৈ ওখ পাহাৰ কোনটো tallest hill of Assam নীলাচল বৰাইল সূৰ্য পাহাৰ নৰকাসুৰ পাহাৰ অসমৰ আটাইতকৈ ওখ পাহাৰ কোনটো একেবাৰে বাচ্চা কোৱেশ্চন কৰিছে ৰাইট এতে সেই কাৰণ মই সদায় মনত কৰাই দিও যে আমি কেৱল জিকে শিকি গলে নহব জিকে ম্যাক্সিমাম আনসাৰ কৰি আহি যাব আমাৰ সিলেকশন কেতিয়া হ'ব ইংলিশ আৰু জিকে ম্যাক্সিমাম কৰি আহে সিলেকশন হ'ব এপ্টিটিউড বেসিক কমান্ড আমাৰ এপ্টিটিউডত আনিব লাগিব অপচন বি ইজ দা কারেক্ট আনসার ওকে বৰাইল ৰেঞ্জ আৰু বৰাইল ৰেঞ্জৰ সৰ্বোচ্চ শৃংগটো কি হয় হাইয়েস্ট পিক এৰ সৰ্বোচ্চ শৃংগ ইয়াৰ নাম কি maths yes like is the correct answer very good chalo next okay. The Parliament of India consists of bharator সংসদ গঠিত ভাৰতৰ সংসদ কিহেৰে গঠিত প্ৰেসিডেন্ট হাউস অফ the people council of states house of the people and council of states the Parliament of India consists of what is the correct answer ভাৰতৰ সদন বা সংসদ কিহেৰে গঠিত হয় Rashtrapati, House of the People and Council of State. Option A is the correct answer. Right? President,
হাউস অফ দ্য পিপল লোকসভা, কাউন্সিল অফ ষ্টেট ৰাজ্যসভা। তো কেতিয়াবা অপশ্যনত সলনিও কৰি দিব পাৰে, হাউস অফ দ্য পিপলৰ ঠাইত কি লিখি দিব পাৰে, হাউস অফ দ্য পিপল কোনটো আন এটা নাম হয় লোকসভা, ৰাইট। হাউস অফ পিপল দেট ইজ লোকসভা, হয় নাই, লোকসভাৰ আন এটা নাম হয়। কাউন্সিল অফ ষ্টেটছ তাৰ মানে ইয়াৰ আন এটা নাম কি হয়, RS ৰাজ্যসভা, ৰাইট। তো কেতিয়াবা প্ৰেচিডেণ্ট লোকসভা ৰাজ্যসভা এই আটাইকেইটা মিলি পাৰ্লিয়ামেণ্ট হয়। ওকে, when was the first লোকসভা constitute? প্ৰথম লোকসভা কেতিয়া হৈছিলে, গঠন কেতিয়া হৈছিল, 1950, 48, 52, 51। ফাৰ্ষ্ট লোকসভা কেতিয়া গঠন হৈছিলে? ওকে, প্ৰথম লোকসভা গঠন কেতিয়া হৈছিলে, আফটাৰ ফাৰ্ষ্ট ইলেকশ্যন, ৰাইট। ফাৰ্ষ্ট ইলেকশ্যন কেতিয়া হৈছিলে, 51, 52। তো 52ত হৈছিলে আমাৰ লোকসভা গঠন। অপশ্যন চি হ'ব কাৰেক্ট এনসাৰ, অপশ্যন চি, ইয়েছ, অপশ্যন চি ইজ দ্য কাৰেক্ট এনসাৰ। 1952ত ফাৰ্ষ্ট ইলেকশ্যন কেতিয়া হৈছিলে, 51ত ষ্টাৰ্ট হৈছিলে, 51 and 52ত চলিছিলে। তো তাৰ পিছতে লোকসভা গঠন হ'ব, ইজ দ্য কাৰেক্ট এনসাৰ 1952। ওকে, মেক্সিমাম 51 এনসাৰ কৰিছে, 52 ইজ দ্য কাৰেক্ট এনসাৰ। Okay, so the first Lok Sabha was constituted on April 17, 1952. Okay, কাৰণ এইটো মনত ৰাখিলে হ'ল ন, লোকসভা কেতিয়া গঠন হয়, ইলেকশ্যনৰ ৰিজাল্ট অহাৰ পিছত, হয় নাই। ইলেকশ্যনৰ ৰিজাল্ট ফাৰ্ষ্ট ইলেকশ্যন কেতিয়া হৈছিলে, 1951 পৰা 1952 চনলৈকে হৈছিলে ইলেকশ্যন। অক্টোবৰৰ 25ত আৰম্ভ হৈছিলে আৰু ফেব্ৰুৱাৰী 21লৈকে চলিছিলে 1952। তাৰপিছত 1952ৰ পিছতহে লোকসভা গঠন হ'ব। চ' এইটো মনত ৰাখিলে হ'ল, মনত থাকি যাব অট'মেটিকেলি। ওকে, when was the Indian Constitution accepted? ভাৰতীয় সংবিধান কেতিয়া মানি লোৱা হৈছিলে? ওকে, বঢ়িয়া দিনত বঢ়িয়া কুৱেশ্যন আহিছে। 52 কৈছো, বঢ়িয়া, যিসকলে 52 কৈছে কাৰেক্ট এনসাৰ। So what is the correct answer? ভাৰতীয় সংবিধানখন কেতিয়া মানি লোৱা হৈছিলে? আমি আজিৰ দিনটো 26 জানুৱাৰী 1950 চনত, ৰাইট। আমাৰ সংবিধানখন গোটেই ভাৰতৰ কাৰণে বা ভাৰতবাসীৰ কাৰণে কাৰ্যকৰী কৰা হৈছিলে যে আজিৰ পৰা সকলোৱে ভাৰতৰ সংবিধানখন মানি চলিব। ওকে, চ' এইটোৱেই আমি এই দিনটো এজ এ ৰিপাব্লিক ডে বুলি চেলিব্ৰেট কৰোঁ প্ৰতি বছৰে। ওকে, চ' মনত ৰাখিব। এইটোতো সুধিছে যে সংবিধানখন কেতিয়া ইমপ্লিমেণ্ট হৈছিলে বা কাৰ্যকৰী হৈছিলে, ঠিক আছে। যদি সুধিলে হয় যে সংবিধানখন কেতিয়া আমাৰ এডপ্ট হৈছিলে বা কমপ্লিট হৈছিলে, এডপ্টেড যিটো আমি গ্ৰহণ বুলি কওঁ বা সম্পূৰ্ণ হৈছিলে, তেতিয়া আনসাৰ কি হ'ব যে সংবিধানখন কেতিয়া গ্ৰহণ কৰা হৈছিল, তেতিয়া এডপ্ট কৰিছিলে 26 নৱেম্বৰ 1949ত। ওকে, ইয়েছ, অপশ্যন চি দিয়া আছে সেই অপশ্যনটো। এডপ্টেড ইন 26 নৱেম্বৰ 1949 এণ্ড ইনেক্টেড কাৰ্যকৰী হৈছিলে 26 জানুৱাৰী 1950 চনত। ওকে, মই এটা কুৱেশ্যন এটা সোধো হা, সাধাৰণ কুৱেশ্যন, সকলো ৰেডি, একেবাৰে বেছিক কুৱেশ্যন, একেবাৰে বেছিক এটা কুৱেশ্যন চাওঁ কোনে কোনে জানে আজিৰ দিনৰ ওপৰত, ঠিক আছে। 26 আজি কি আছিলে, 26 জানুৱাৰী আছিলে, 26 জানুৱাৰী হয়নে? ইয়েছ, আজি 26 জানুৱাৰী হয়। আন এটা দিৱস আমাৰ ইম্পৰ্টেণ্ট হৈছে 15 আগষ্ট, ৰাইট, 15 আগষ্ট হয়। এতিয়া মোক কোৱা, আমি 26 জানুৱাৰীটো পতাকা উত্তোলন কৰোঁ, একচুৱেলি পতাকা উত্তোলন নহয়, পতাকা আৰোহণ, ইয়েছ, এণ্ড পতাকা উত্তোলন। 26 জানুৱাৰীত কোনে পতাকা হয়েষ্ট কৰে আৰু 15 আগষ্টত কোনে কৰে? ওকে, 26 জানুৱাৰীত কোনে কৰে পতাকা? ৰাষ্ট্ৰপতিয়ে, প্ৰেচিডেণ্টে, হয়, ঠিকে আছে, সকলো আজিয়ে দেখিছোঁ আমি ভিডিঅ'ত, এইটোতো কাৰেক্ট এনসাৰ। 15 আগষ্টত কোনে কৰে? 15 আগষ্টত কোনে কৰে? ইয়েছ, ভেৰি গুড, 15 আগষ্টত প্ৰাইম মিনিষ্টাৰে কৰে। বেছিক কুৱেশ্যন হয়, উঠাই দিব পাৰে এক্সামত। প্ৰধানমন্ত্ৰীয়ে 15 আগষ্টত আৰু ৰাষ্ট্ৰপতিয়ে 26 জানুৱাৰী। আৰু 15 আগষ্টত যেতিয়া আমাৰ পতাকা উত্তোলন কৰা হয়, ৰাইট, বা আমি আৰোহণ বুলি ক'ব লাগিব। কেনেকৈ? যেতিয়া 15 আগষ্টত আমাৰ পতাকাখন একেবাৰে তলৰ পৰা ৰছী দি টানি ওপৰত উঠোৱা হয়, ৰাইট, তাৰপিছত ইয়াতে আমি ৰছী টানি দি আমি গাত ইয়াৰ পৰা যিটো বন্ধা আছে সেইটো খুলি দিওঁ, ৰাইট, তেনেকৈ হয়। যিজন আমাৰ ইন জেনেৰেলি আমাৰ ইনষ্টিটিউট হওক বা য'তেই হওক, যিজন চিফ গেষ্ট থাকিব, কি কৰে, তলৰ পৰা এনেকৈ টানি টানি ওপৰত উঠায়, তাৰপিছত টান মাৰে, এইটো খুলি যায়, ঠিক আছে। এইটো হ'ল আমাৰ 15 আগষ্টৰ নিয়ম। 26 তাৰিখত কি হয়? 26 তাৰিখত যি পতাকাখন আছে সেইখন অলৰেডি যিটো আমাৰ খুঁটা থাকে, খুঁটাৰ অলৰেডি ওপৰত বান্ধি ৰখা হয় এনেকৈ ৰছীৰে। ওকে, জাষ্ট এইটো টান মাৰি খুলি দিয়া হয়। তো এইটো তলৰ পৰা ওপৰলৈ উত্তোলন কৰা নহয়, ঠিক আছে। এইটো এটা কমন ডিফাৰেঞ্চ, বেছিভাগে ইয়াৰ প্ৰতি অৱগত নহয়। ওকে, মনত ৰাখিব, এজ এ
সিটিজেন আমি জানিব লাগে 15 আগষ্টত কি হয় 26 জানুৱাৰীত কি হয় 15 আগষ্টত তেনেকৈ কিয় কৰা হয় কাৰণ 15 আগষ্টত আমি স্বাধীনতা লাভ কৰিছিলোঁ সো সেইদিনা আমাৰ পতাকাখন একেবাৰে তলৰ পৰা ওপৰলৈ দিয়া হয় 26 জানুৱাৰী কি হয় 26 জানুৱাৰী আমি অলৰেডি তেতিয়া আফটাৰ ইণ্ডিপেণ্ডেন্স যেতিয়া 1950 চনত আমাৰ সংবিধানখন কাৰ্যকৰী কৰা হৈছিল সেই সময়ত আমি অলৰেডি ইণ্ডিপেণ্ডেন্ট অলৰেডি স্বাধীন হয় তো তাত কি কৰা হয় ডাইৰেক্ট ওপৰৰ পৰা খুলি দিয়া হয় ঠিক আছে বেসিক নেক্সট who presides over the joint session of parliament very important question এই কোৱেশ্যনটো প্ৰায় এক্সামত দেখা পাও আকৌ চান্স আছে ৰিপিট কৰাৰ সংসদৰ জটিয়া অধিৱেশনত সভাপতিত্ব কোনে কৰে Okay, what is the correct answer? কোনে কোনে জানিছিলে এই বেসিক ডিফারেন্সটো যে 15 আগষ্টত কোনে কৰে 26 জানুৱাৰীত কোনে কৰে 15 আগষ্টত কেনেকৈ কৰা হয় 26 জানুৱাৰীত কেনেকৈ আমি উত্তোলন কৰো এই ডিফাৰেন্সটো সকলো আজি কোনে যে জানিলা এইটো এটা সৰু ডিফাৰেন্স আমি জানিব লাগে কমেন্ট কৰিবচোন who presided over the joint session of parliament কোনে প্ৰিসাইড কৰে right presided by speaker of Lok Sabha okay yes presided by speaker of Lok Sabha এই কোৱেশ্যনটো আৰু এটা প্যাটাৰ্নত বনাই তেতিয়া আনসাৰ চেঞ্জ হৈ যায় কি প্যাটাৰ্নত বনাব যদি খুৰে যে জয়েন্ট সেশন অফ পাৰ্লিয়ামেন্ট কোনে মাতি আনে ৰাইট কোনে কল দিয়ে যে জয়েন্ট সেশন অফ পাৰ্লিয়ামেন্ট হ'ব লাগে তো তেতিয়া আনসাৰ হ'ব আমাৰ প্ৰেসিডেন্ট ঠিক আছে প্ৰেসিডেন্টে মাতে সভাখন সভাপতিত্ব কোনে কৰিব লোকসভাৰ স্পিকাৰে ঠিক আছে বেসিক ডিটেইলছ হয় কিন্তু ক্লিয়াৰকৈ ৰাখিব ইম্পৰ্টেন্ট হয় who was the appointed as permanent chairman of Indian Constituent Assembly easy question কৰিছিল ৰাইট ভাৰতীয় সংবিধানৰ স্থায়ী অধ্যক্ষ হিচাপে নিযুক্তি কোনে পাইছিলে ADRE নেক্সট কেতিয়া হ'ব ADRE এটা আফটাৰ ইলেকশন এতিয়ালৈকে তো ভ্যাকেন্সি দিয়া নাই ওকে মামাক আপোনালোকে ৰিকুৱেষ্ট কৰক এনে আমাৰ অসম পুলিচৰ ল'ৰা ছোৱালী কিন্তু মানিব লাগিব যতেই মামা যায় অসম পুলিচৰ ভ্যাকেন্সি কেদি আহিব অসম পুলিচৰ ভ্যাকেন্সি কেদি আহিব মামা অসম পুলিচৰ ভ্যাকেন্সি বহাই দিয়ক বোলে ফৰেষ্টৰ ভ্যাকেন্সি দিয়ক কিয়তে লৈ লৈছে চাও অসম পুলিচৰ ভ্যাকেন্সি ললে ইহতি ফৰেষ্টৰ ভ্যাকেন্সি উলাই দিছে ইহতে মামাৰ পৰা জবৰদস্তিকে দিয়ক কে আপোনালোকে তেনেকৈ কৰিব ADRE ভ্যাকেন্সি কেতিয়া দিব ADRE ভ্যাকেন্সি কেতিয়া দিব যতেই মামাক লগ পাব ওকে কমেন্ট সেকশনত ADRE মোৰ নাম নলব পিছত ওকে যত এইজনক ধৰি আন বোলে তেনেকৈ নকৰিব জাস্ট কমেন্ট কৰিব ADRE নিউ ভ্যাকেন্সি কেতিয়া আহিব ADRE নিউ ভ্যাকেন্সি কেতিয়া আহিব Okay, what is the correct answer? So, permanent president, Dr. Rajendra Prasad. Right, option A is the correct answer. Okay, next. Which of the following company is known as Big Blue? Eto ami jua kali amar mock test to asile. Okay, Big Blue kuntu hoy. Assam Police ketia hobo after election hobo jiman khini ulaise. Okay. So, ei jitu সময় আছে সময়খিনি ধুনিয়াকে ইমপ্লিমেন্ট কৰা আসাম পুলিচৰ অলৰেডি নিউ বেচ স্টাৰ্ট কৰিলো আমি সো তাতে জয়েন কৰিব পাৰো যে সকলো জয়েন কৰিব মন আছে আৰু ADRE বেচও আহিব নতুন ফেব্ৰুৱাৰী লাষ্টত লৈকে আহি যাব ইন এ কম্পিউটাৰ হুইচ ইউনিট ইজ ৰেসপন্সিবল ফৰ প্ৰসেসিং ডাটা কোনটো ইউনিটত ডাটা প্ৰসেস হয় কম্পিউটাৰত RAM keyboard CPU hard disk what is the correct answer okay what is the correct answer কোনটো ডাটা প্ৰসেস হয় CPU option C is the correct answer Okay, which of the following is a web browser? Toror kuntu web browser hoy. Okay, hoy na nohoy. Hoy boli bolis. Okay, Google Chrome, Safari, Opera, all of these. Which of the following is a web browser? Toror kuntu web browser hoy. Easy question. Google Chrome, Safari, Opera, all of these. Option D is the correct answer. Atai ketai web browser hoy. Right, browsing or karone ami use koru. Kiba eta search kori bole. Which of the following is not a part of email address? Toror kuntu email address or eta অংশ নহয় is not a part okay username domain protocol all of this which of these is not a part of email okay আৰু এটা কোৱেশ্যন প্ৰায় খুদে যে ইমেইলত কোনটো সাইন ইম্পৰ্টেন্ট হয় yes so which of the following is not a part option C protocol username তো লাগিব domain লাগিব @gmail.com কোনটো সাইন ইউজ কৰা হয় হেতু কৰি দিয়া যে কিবা কি দি দিব হয় What is an email attachment? Email attachment কি হয়? Email attachment যেতিয়া আমি কোনো এটা ইমেইল লিখো ইমেইল কেনেকৈ লিখা হয় টু লিখা হয় CC থাকে BCC থাকে ওকে তাৰ পিছত তলত আমি আমাৰ মেইলখিনি লিখো আৰু লাষ্টত গৈ আমি অ্যাটাচ কৰো অ্যাটাচমেন্টত কি দিব পাৰি আমি আমাৰ ফটো পঠাব পাৰি PDF পঠাব পাৰি ৰাইট তেনে বস্তুবোৰ
So কি হয় a receipt sent by recipient no separate document from another program sent along with an email address yes option B is the correct answer right separate documents আমি পঠিয়াব পাৰি ইমেইলৰ লগত so হেতুৱে হৈছে আমাৰ email attachment the main circuit board inside any PC is called কোনো যিকোনো এটা PC বা কম্পিউটাৰৰ ভিতৰত যেটো মেইন সার্কিট বোর্ড হয় যত আমি প্ৰসেসৰ লগাও যত আমি RAM লগাও রাইট যত বিভিন্ন কানেকশন থাকে সো ইয়াক কি বুলি কোৱা হয় SMPS motherboard processing unit all of the above কি বুলি কোৱা হয় ইয়াক যেটো মেইন হেৰি আছে ইয়াকে আমি কি বুলি কও motherboard বুলি কোৱা হয় option B is the correct answer right okay to change the page margin need to click at the কোনো এটা পেজৰ আমি মাৰ্জিন খলনি কৰিবলৈ আমি কত ক্লিক কৰিব লাগে হোম ইনসার্ট পেজ লেআউট ডিজাইন what is the correct answer কোনো এটা বস্তুৰ আমি কি চেঞ্জ কৰিব লাগে পেজ মাৰ্জিন চেঞ্জ কৰিব পেজ লেআউটত হ'ব obvious হয় ৰাইট পেজ লেআউটত গৈ আমি মাৰ্জিনত নরমাল ৰাখিব পাৰি নেৰো ৰাখিব পাৰি বা কাস্টমাইজও ৰাখিব পাৰি আমাৰ হিচাপত ইফালে কিমান এদিম ইফালে কিমান ওপৰত কিমান তো সেইটো আমাৰ হিচাপতো কাস্টমাইজ কৰিব পাৰি তো এইকেইটা নরমাল ৰাখিব পাৰি মডাৰেট ৰাখিব পাৰি ওকে ওয়াইড ৰাখিব পাৰি মিৰৰ ৰাখিব পাৰি আৰু কাস্টমো কৰিব পাৰি আমাৰ ইচ্ছা মতে which program is responsible for converting human readable source to machine readable code okay এতিয়া কোন এটা বস্তু যদি আমি ইনস্ট্রাকশন দিও কম্পিউটাৰত সেটো আমাৰ কমন ভাষাত ইংৰাজী ভাষাত লিখো এটো আকৌ কি কৰা হয় কম্পিউটাৰ ভাষাত কোড কৰা হয় এটো কোনে কৰে কম্পাইলাৰে কৰে ক্লাউড কম্পিউটিং এ কৰে মডেমে কৰে নে সিপিইউ এ কৰে কিহে কৰে রাইট ইয়াৰ কোনটোৰ কাম হয় আমাৰ সাধাৰণ ভাষাটো কোডত রাইট আমি জানো কম্পিউটাৰত কেনেকৈ চলে বাইনাৰী কোডত চলে 0 or 1 রাইট সো যে আমি ইনস্ট্রাকশন দিলো যেন ধৰিলো আমি কিবা এটা সার্চ কৰিলো যেন আমাৰ ইউটিউব চেনেল পৰীক্ষা মিত্ৰ সার্চ কৰিলো সো হেতু এক গুগলে গৈ পৰীক্ষা মিত্ৰ সার্চ নকৰে হি এটো এটা কোড কৰিব 0101 রাইট বাইনাৰী কোড কৰিব সো এটো কোনে কৰে কম্পাইলাৰ অপশন A is the correct answer okay which one of the following was the official mascot of Hello India Youth Games 2025 এটো 2022 আছিল আমি কলনি কৰি দিছো 2025 লৈ এক্সপেক্টেড হয় মোৰ ৰাখিব Hello India Youth Games 2025 ৰ mascot কোন আছিল কি আছিল বিজয় আছিল ইয়ায়া আছিল গজসিংহা আছিল আম্মু আছিল what is the correct answer expected question হয় স্টার লগাই ৰাখি দিব লাগিছে আহিব যেন Hello India Youth Games 2025 কত হৈছিল এইবাৰ বিহাৰত হৈছিল ভেৰি গুড মধুস্মিতা কোনে কমেন্ট কৰিছে কোনে হোস্ট কৰিছে কোনটো ষ্টেটে হোস্ট কৰিছে বিহাৰে হোস্ট কৰিছে ওকে বিহাৰত হৈছে এবাৰ খেলো ইন্ডিয়া ইউথ গেমছ আৰু যেটো মেসকট আছিল এটো নাম আছিল গজসিংহা গজ আৰু সিংহা ৰাইট গজ মানে কি হাতী সিংহা মানে সিংহ সুধি দিব পাৰে কোন দুটা জন্তুৰ নামত আছিল The 2026 Commonwealth Games is scheduled to be held in 2026 চনৰ Commonwealth Games অনুষ্ঠিত হ'ব কত হ'ব কেপ টাউন গ্লাছগো নিউ দিল্লী ডাৰবান 2026 ৰ Commonwealth Games কত হ'ব expected question আৰু এটা okay one more expected question star লগাই ৰাখি দিব so Commonwealth 2026 ত কত হ'ব স্কটল্যান্ডৰ গ্লাছগো option B is the correct answer স্কটল্যান্ড okay so Glasgow থাকিব পাৰে otherwise যদি সিটিৰ নাম নিদিয়ে কাউন্ট্ৰিৰ নাম দি দিব স্কটল্যান্ড which constitutional amendment introduced the goods and service tax GST in India যেটো আমি GST বুলি কও এটো কিমান নম্বৰ amendmentত এড কৰা হৈছিল okay 100 101 102 103 আটাইকেইটা PYQ হয় ৰাইট যিমান কেইটা কোৱেশ্চন দেখা পাইছে আটাইকেইটা গুৱাহাটী হাই কোৰ্টে কোনো নহয় কোনো এক্সামত খোদা কোৱেশ্চনছ হয় আৰু ৰিসেন্ট এক্সামত খোদা কোৱেশ্চন হেবিলাক এনে নহয় যে পুৰণা কোৱেশ্চনছ হয় না নহয় তো কেতিয়া কিমান নম্বৰ আছিল 1001 ৰাইট 101 নম্বৰ এমেন্ডমেন্ট আৰু 101 নম্বৰ এমেন্ডমেন্ট কেতিয়া হৈছিল সন বটাও এমেন্ডমেন্টটো কেতিয়া হৈছিল 101 নম্বৰ 2016 চনত হৈছিল ৰাইট 2016 চনত এমেন্ড হৈছিল যদি খুজে যে কাৰ্যকৰী কেতিয়া হৈছিল জিএসটি ইমপ্লিমেন্ট কেতিয়া হৈছিল 2017 চনত 17 চনৰ 1 জুলাই তাৰিখে ইমপ্লিমেন্ট হৈছিল এমেন্ডমেন্ট হৈছিল 2016 ওকে
Which Indian state has the longest international border? কোনটো ভাৰতীয় ৰাজ্যত longest international border আছে? Rajasthan, Jammu Kashmir, West Bengal, Uttar Pradesh. Which one has longest international border? Rajasthan, Jammu Kashmir, West Bengal, Uttar Pradesh. The longest international border কোনটোৱে শেয়াৰ কৰে? West Bengal. Option C is the correct answer. কাৰ লগত? বাংলাদেশৰ লগত। ঠিক আছে? Okay, which article of Indian Constitution deals with the amendment process? এতিয়া ভাৰতীয় সংশোধনত ভাৰতীয় সংবিধানত আমি সংশোধন কৰিব পাৰি। এটো কিমান নম্বৰ আৰ্টিকেলত মেনশন কৰা আছে? আৰ্টিকেল 368, 370, 356, 352 কিমান নম্বৰ আৰ্টিকেলত মেনশন আছে যে আমি সংবিধানখন amend কৰিব পাৰি, যেনেকৈ GST ইন্ট্ৰোডিউস কৰা হৈছিল by 101 amendment 2016. Okay, so what is the correct answer? 368. Option number A is the correct answer. 368. Okay, 370 কি আছিল? এটো ৰিপেল হৈ গল স্পেশাল প্ৰভিশনস ফৰ JNK আছিল। Okay, 356 কি আছিল? 356 আছিল প্ৰেসিডেন্ট ৰুল, ৰাষ্ট্ৰপতিৰ শাসন, ৰাইট, বা ষ্টেট ইমাৰ্জেন্সি। 352 আছিল নেশনাল ইমাৰ্জেন্সি। Who is the author of the Discovery of India? এই কিতাপখন কাৰ হয়? The Discovery of India. মহাত্মা গান্ধী, B.R. আম্বেদকৰ, জৱাহৰলাল নেহৰু, ৰবীন্দ্ৰনাথ টেগোৰ। কাৰ হয় এই কিতাপখন? ইজি কুৱেশ্যন, একেবাৰে ইজি কুৱেশ্যন। The Discovery of India কাৰ হয়? চাচাজি, জৱাহৰলাল নেহৰু। অপশ্যন C is the correct answer. Okay. Okay, জৱাহৰলাল নেহৰু আৰু এটা ফেমাস কিতাপ আছিলে, A Letter to Daughter from a Father. এটো খুলে, এটো কাৰ হয়? The headquarter of the International Monetary Fund, IMF, ইয়াৰ হেডকোয়াৰ্টাৰ ক'ত আছে? যাৰ যাৰ ট্ৰিকটো মনত আছে এতিয়া ডাইৰেক্টলি বোলে অপশ্যন নালাগে মোৰ এনসাৰ কৰিবলৈ, কাৰণ আমি পৰীক্ষা মাত্ৰাৰ পৰা ট্ৰিক শিকি গৈছো। কি ট্ৰিক? যিকেইটা আমাৰ অৰ্গেনাইজেশ্যন কিহৰ লগত জড়িত? ফান্ডছ, টকাৰ লগত জড়িত, চকু মুজি এনসাৰ হ'ব ৱাশ্বিংটন DC। অপশ্যন নালাগে, ডাইৰেক্টলি অপশ্যন আমি এনেই ক'ব পাৰি, ৰাইট, ৱাশ্বিংটন DC। যিমান কেইটাই আমাৰ ফান্ডছৰ লগত জড়িত আছে, যেনে ৱৰ্ল্ড বেংক, ৰাইট, বিশ্ব বেংক। ৱৰ্ল্ড বেংক ক'ত আছে? ৱাশ্বিংটন DC। IMF ক'ত আছে? ৱাশ্বিংটন DC। Okay. Okay, the Kyoto Protocol is related to, Kyoto Protocol কিহৰ লগত জড়িত? নিউক্লিয়াৰ disarmament, climate change, air traffic regulations, water resource management. Kyoto Protocol, Montreal Protocol, প্ৰায় কৈ থাকো মই এক্সামত খুদে এইবিলাক, আপোনালোকৰ আগত প্ৰুফ PY কোড খুদিছে অলৰেডি। Okay, so Kyoto Protocol, option B is the correct answer, climate change. Okay, Montreal Protocol, Montreal Protocol কিহৰ লগত আছিল? কোনে ক'ব কমেন্ট সেকশনত মোক? Montreal Protocol কিহৰ লগত আছিল? Montreal কিহৰ লগত আছিল? Montreal আছিল ওজন লেয়াৰ ডিপ্লেশনৰ লগত। Yes. Okay, the term 5G in telecommunication refers to, 5G মানে কি? 5 gigabyte, 5 global standards, 5th generation mobile network, 5 government protocols. 5G. 5G means কি হয়? 5th generation mobile network. Option C is the correct answer. Right, option C হ'ব correct answer, 5G. Okay, এতিয়া আজিৰ দিনত এইটো খুদিব পাৰে, ৰাইট, মোৰ এক্সপেক্টেড লাগি আছে। এতিয়া আমি আজিৰ দিনত কি ইউজ কৰো? AI ইউজ কৰো বহুত বেছিক। তো AI ফুল ফৰ্ম তো সকলোৱে জানে, আৰ্টিফিশিয়াল ইন্টেলিজেন্স। এতিয়া যেনেকৈ আমি বহুত বস্তু ইউজ কৰো, যেনে চ্যাট GPT, ওকে, ডিপসিক, ওকে, এইবিলাক কি হয়? বা ইয়াৰ পৰা কি খুদিব পাৰে যে চ্যাট GPTৰ ফুল ফৰ্ম কি হয়? কোনে ক'ব পাৰিব? চ্যাট GPT আমি প্ৰায় ইউজ কৰো আজিৰ দিনত, ৰাইট। GPT ফুল ফৰ্ম কি হয়? খুদি দিব পাৰে এক্সামত। ওকে, ইয়াৰ কুৱেশ্যন আমি অলপ পিছত কৰিম। মোক প্ৰথমত কোৱা GPTৰ ফুল ফৰ্ম কি? ফাউণ্ডেশ্যন কোৰ্সত মেথছৰ সব পাম নে? মেথছ নাজানো, মেথছ পাই যাবা। ওকে, চলি আছে ক্লাছেছ, কালিৰ পৰা আকৌ ষ্টাৰ্ট হৈ যাব। ওকে, জেনাৰেটিভ প্ৰি ট্ৰেইনড ট্ৰান্সফৰ্মাৰ। ইয়েছ, ওকে, তো নো আইডিয়া। চাওক, একেবাৰে আমি দৈনন্দিন জীৱনত ইউজ কৰোঁ চ্যাট GPT, কিন্তু আমি এতিয়ালৈকে মেক্সিমাম আমি ইউজ নকৰোঁ, মানে আমাৰ মনত নাহিল যে এইটো আমি জানিলোঁ, কাৰণ এক্সামত আহিব পাৰে। ওকে, ইয়েছ, জেনাৰেটিভ প্ৰি ট্ৰেইনড ট্ৰান্সফৰ্মাৰ। ওকে, চ' মনত ৰাখিব, ইম্পৰ্টেণ্ট হয়। দ্য ইণ্টাৰনেশ্যনেল কোৰ্ট অফ জাষ্টিচ, ICJ, ইয়াৰ মুখ্য কাৰ্যালয় ক'ত আছে? জেনিভা, পেৰিছ, দ্য হেগ, ভিয়েনা।
Generative pre-trained transformer, chat GPT. What is the correct answer? The Hague. Okay, International Court of Justice. Yak ki buli koa hoy? Yak World Court buli koa. Bishor Court buliyo koa hoy. World Court. Bishor Court. ICJ. Netherlands or The Hague. Okay, who was the first woman to win a Nobel Prize? Nobel Pua Prothom Mohila কোন আছিলে? Barbara McClintock, Rosalind Franklin, Marie Curie, Dorothy Hodgkin কি নাম দিছে? Okay, first women কোন আছিলে? প্ৰথম মহিলা কোন আছে? আছিলে যিজনে কি পাইছিলে? Nobel Prize. Nobel Prize কোনে পাইছিলে? Option C is the correct answer. Marie Curie. Marie Curie first মহিলা, first বা আমি এটো ক'ব পাৰো একমাত্ৰ মহিলা যিজনীয়ে দুটাকে নোবেল পাইছে, ৰাইট? মেৰি কিউৰি, মেডাম কিউৰি বুলিও কওঁ আমি, দুটা নোবেল পাইছে। এটা হৈছে ফিজিক্সত পাইছিলে, ৰাইট? ফিজিক্সত পাইছিলে আৰু এটা পাইছিলে কেমেষ্ট্ৰিত। ওকে, তো মনত ৰাখিব দুটাকে পোৱা একমাত্ৰ। নেক্সট, হুইচ ইণ্ডিয়ান সাইণ্টিষ্ট ইজ ন'ন এজ মিছাইল মেন অফ ইণ্ডিয়া? কোনজন ভাৰতীয় বৈজ্ঞানিকক মিছাইল মেন বুলি জনা যায়? হোমি ভাবা, এপিজে আব্দুল কালাম, বিক্ৰম সাৰাভাই, চিবি ৰমন। কাক জনা যায়? হোল ফেমিলি নবেলিষ্ট। ইয়েছ, নবেল ফেমিলি বুলিও কোৱা হয়। এপিজে আব্দুল কালাম। ইয়েছ, অপশ্যন বি ইজ দ্য কাৰেক্ট আনসাৰ, মিছাইল মেন। ওকে, হু ৱাজ দ্য ফাদাৰ অফ শ্ৰীমন্ত শংকৰদেৱ? শ্ৰীমন্ত শংকৰদেৱৰ পিতৃ কোন আছিল? কুসুম্বৰ ভূঞা, চান্দীবৰ ভূঞা, ৰঘুদেৱ ভূঞা, জগন্নাথ ভূঞা। দ্য ফাদাৰ অফ শ্ৰীমন্ত শংকৰদেৱ। ইজি কুৱেশ্যন, এইটোতো ৰং নহয় কাৰো। কোন আছিলে? কুসুম্বৰ ভূঞা। মাতৃ কোন আছিলে? শংকৰদেৱৰ মাতৃ কোন আছিলে? মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ মাতৃ সত্য সন্ধ্যা। ইয়েছ, অ'কে। আৰু এইবাৰ ADRE 2.0 সুধিছিলে তেওঁৰ আইতাৰ নাম। হু ৰোড সুনীত কোঁৱৰী। অ'কে, সুনীত কোঁৱৰী হৈ আছে এটা। ভূপেন হাজৰিকা, বিষ্ণু ৰাভা, জ্যোতিপ্ৰসাদ আগৰৱালা, মাধৱদেৱ। সুনীত কোঁৱৰী কাৰ হয়? খেৰসুটি আই। অ'কে, অ'কে, চ' অপশ্যন চি ইজ দ্য কাৰেক্ট আনসাৰ, জ্যোতিপ্ৰসাদ আগৰৱালা দেৱৰ হয়। ডিউৰিং হুজ ৰুল হিউৱেন চাং ভিজিটেড আছাম? কাৰ দিনত হিউৱেন চাং ভাৰতলৈ আহিছিল, অসমলৈ আহিছিলে? চুকাফা, ভাস্কৰ বৰ্মন, নৰনাৰায়ণ, ৰুদ্ৰসিংহ। হিউৱেন চাং কাৰ দিনত আহিছিলে? ইজি কুৱেশ্যন, ৰাইট? ভেৰি ইজি কুৱেশ্যন। ভাস্কৰ বৰ্মনৰ দিনত আহিছিলে। অপশ্যন বি ইজ দ্য কাৰেক্ট আনসাৰ। অ'কে, যদি সোধে ভাৰতত যেতিয়া আহিছিলে কাৰ দিনত আহিছিলে, তেতিয়া আনসাৰ কি হ'ব? হৰ্ষবৰ্ধন, ৰাইট? হু ৰোট মোৰ চিকৰ কাহিনী? এইটো কাৰ হয়? মোৰ চিকাৰ কাহিনী হ'ব। জিম কৰবেট, আনন্দৰাম বৰুৱা, ডক্টৰ ভূপেন হাজৰিকা, তৰুণৰাম ফুকন। এপত আজি ক্লাছ হোৱা নাই এটাও, ৰিপাব্লিক ডেৰ কাৰণে। একমাত্ৰ মই ইউটিউবত লৈ আছোঁ ক্লাছ। অ'কে, অপশ্যন ডি ইজ দ্য কাৰেক্ট আনসাৰ, তৰুণৰাম ফুকন। অ'কে, দ্য ৰাম নৱমী ড্ৰামা এডভোকেটছ ফৰ উইডো ৰিমেৰেজ, হুইচ ফেমাছ ৰিফৰ্মাৰ ৰোট ইট? ৰাম নৱমী, ৰাইট? এইটো কিহৰ ওপৰত? বিধৱা পুনৰ বিবাহ, ইয়াৰ ওপৰত জড়িত এখন নাটক হয়। এইটো কোনে লিখিছিলে? গুণাভিৰাম বৰুৱা, আনন্দৰাম বৰুৱা, হেমচন্দ্ৰ বৰুৱা, হেম বৰুৱা। কাৰ হয় এইখন? গুণাভিৰাম। ইয়েছ, অপশ্যন নম্বৰ এ ইজ দ্য কাৰেক্ট আনসাৰ, ৰাম নৱমী, অপশ্যন এ। হোৱাট আৰ উখোৱা এণ্ড আৰৈ? উখোৱা এণ্ড আৰৈ কি হয়? কাইণ্ডছ অফ ৰাইচ, টাইপছ অফ ফুৱেল, পেডি, ভেজিটেবলছ। কি হয় এইকেইটা? PDF পাম নে এপত? ইয়েছ, PDF আফটাৰ ক্লাছ পাব। ক্লাছ কৰি লোৱা তাৰপিছতে PDF। টেনশ্যন লাগিব নালাগে, টেনশ্যন আহিছে। নিড টু ৱৰি, পাৰি যাবা। অ'কে, অপশ্যন এ ইজ দ্য কাৰেক্ট আনসাৰ, কাইণ্ড অফ ৰাইচ। এতিয়া টাফ হ'লে সকলোৰ বাবেই টাফ হ'ব, আৰু এনে নহয় যে মোৰ কাৰণে কেৱল টাফ হ'ব। যদি পঢ়া নাই তেনেহ'লেতো টাফ লাগিবই। হুইচ অফ দ্য ফলোয়িং কমিউনিটিজ ইউজ সাজপানী? সাজপানী। তিৱা, মিচিং, আহোম, হাজং। আহোমসকলৰ হয় সাজ। ক'ত আছে? অপশ্যন চিত আছে।
Okay, what is joe? What is joe? Joe কি হয়? Rice beer, light food, type of tea, oil. Option A, yes, rice beer. What is the scientific name of betel nut? ইয়াৰ scientific নাম কি হয়? তামোল, right? তামোলৰ scientific name কি হয়? Areca, catechu, betel areca, nut areca, betel catechu. Option A, areca, yes. Okay, what is the most important ingredient of pani tenga? এটা কি পিওয়াই করে রাখিছে নাকি? লাগিছে মোৰ sesame, mango, oil, mustard seed. পানী টেঙাৰ most important ingredient ক'ব নোৱাৰে কি দিয়ে, কি হয়? Option D, mustard seed, সৰিয়হ. Yes, option D is the correct answer. Okay, yes, PYQ তে আহিছিলে. The state bird of Mizoram. মিজোৰামৰ state bird কি হয়? Peacock, Humis pigeon, Kako, eagle. State bird of Mizoram. What is the correct answer? State bird of Mizoram ki hoy? Option B, Humis pigeon, right? Option B is the correct answer. Which country owned the FIFA Men's Football World Cup 2022? Okay, 2022 FIFA World Cup কোনখন দেশে জিকিছিলে? Sorry. France, England, Brazil, Argentina. Easy question, etu karu wrong নহয়. Okay, what is the correct answer? Option number D, Argentina. Runner up কোন আছিল? কাৰ লগত হৈছিল? Which of the following is not a South American country? তোৰ কোনটো South America দেশ নহয়? Brazil, Argentina, Uruguay, Italy. কোনটো নহয়? ফ্ৰান্সৰ লগত হৈছিল, yes. Argentina আৰু France. So which is not in South America? Italy. Option D is the correct answer. আরেকটা ডাঙৰ হৈছে Brazil, South America. Which is the largest country in the world? গোটেই বিশ্বৰ ভিতৰত আরেকটা ডাঙৰ দেশ কোনখন? USA, Russia, China, Australia. Okay, what is the correct answer? Option B is the correct answer. Russia is the correct answer. Okay. Who was the first Prime Minister of India? এইবিলাক কুৱেশ্যনো সুধি থাকে এক্সামত। আৰু আমি যিমান লেভেলৰ প্ৰিপাৰেশ্যন কৰিছোঁ এইবিলাক আটাইকেইটা একেবাৰে গুল্লি নিচিনাকৈ উৰাই আহিম, হয়নে নাই? ফাৰ্ষ্ট PM কোন আছিলে? নেহেৰু, চাচা. Option A is the correct answer. How many moons does Earth have? Earthৰ কেইটা মুন আছে? 0, 1, 2, 3. পৃথিৱীৰ কেইটা আছে? একমাত্ৰ এটাই আছে, চন্দ্ৰ. Most moons কাৰ আছে? Highest number of moons সুধিব পাৰে, আটাইতকৈ অধিক কাৰ আছে? Saturn. শনি গ্ৰহৰ আটাইতকৈ অধিক আছে 146. কোনটোৰ কোনো মুন নাই, ৰাইট? কোনো নেচাৰেল স্যাটেলাইট নাই। কোন দুটাৰ কোনো মুনেই নাই, মনত আছে নাই? কোন দুটাৰ কোনো মুন নাই? বুধ আৰু শুক্ৰ, মাৰ্কিউৰি এণ্ড ভিনাছ, য়েছ, ৰাইট? মাৰ্কিউৰি, বুধ গ্ৰহ আৰু শুক্ৰ গ্ৰহ, এই দুটাৰ কোনো মুন নাই, ৰাইট? তো মনত ৰাখিব। লাৰ্জেষ্ট মুন কোনটো হয়? লাৰ্জেষ্ট মুন, ইয়াৰ নাম কি আছিলে? লাৰ্জেষ্ট মুন, আটাইতকৈ ডাঙৰ মুন গেনিমেড। গেনিমেড কোনটো গ্ৰহৰ হয়? বৃহস্পতি গ্ৰহৰ, জুপিটাৰ। Which of the following is not a team in the cricket tournament Indian Premier League? তোৰ কোনটো টিম নহয় IPL-ৰ? গোৱালিয়ৰ জায়ান্টছ, কলকাতা নাইট ৰাইডাৰ্ছ, চেন্নাই ছুপাৰ কিংছ, মুম্বাই ইণ্ডিয়ানছ। Which is not a team? Okay, কোনটো টিম নহয় বুলি সুধিছে। গোৱালিয়ৰ জায়ান্টছ এইটো কোনো টিম নাই, ৰাইট? গুজৰাট জায়ান্টছ আছিলে। So option A is the correct. Most number of IPL কাপ কাৰ হাতত আছে? মুম্বাই আৰু চেন্নাই, 5-5। দুটাৰ হাতত 5টাকে আছে। লাষ্ট কোনে জিকিছে? RCB জিকিছে। Who is considered to be the father of computer? কাৰ কম্পিউটাৰৰ জনক বা পিতৃ বুলি কোৱা? বিল গেটছ, জুকাৰবাৰ্গ, বাবেজ, চাৰ্লছ বাবেজ, এলন মাস্ক। ইজি কুৱেশ্যন,
বহুতে ইজি কুৱেশ্যন অপশ্যন চি ইজ দ্য কাৰেক্ট এনচাৰ চাৰ্লছ বাবেজ ৰাইট বিল গেটছ মাইক্ৰ'ছফ্ট জুকাৰবাৰ্গ ফেচবুক এলন মাস্ক এক্স টেছলা অ'কে স্পেচ এক্স দ্য কুইট ইণ্ডিয়া মুভমেণ্ট ৱাজ ষ্টাৰ্টেড ইন দ্য ইয়াৰ ভাৰত ত্যাগ আন্দোলন কেতিয়া আৰম্ভ হৈছিলে ভাৰত ত্যাগ আন্দোলন কেতিয়া আৰম্ভ হৈছিলে অপশ্যন বি 1942 চনত 1942 8 আগষ্ট 1942 চনত বম্বেৰ পৰা আৰম্ভ হৈছিলে হু ৱাজ দ্য ফাৰ্ষ্ট পাৰ্চন টু ৱাক অন দ্য মুন চন্দ্ৰত খোজ কঢ়া প্ৰথম ব্যক্তি কোন আছিলে নেইল আৰ্মষ্ট্ৰং ডিন হেণ্ডাৰছন মাইক টাইছন মাইকেল কেইন ইজি কুৱেশ্যন নেইল আৰ্মষ্ট্ৰং ৰাইট এই কুৱেশ্যনৰ আৰু এটা চেঞ্জেছ আমি কৰিব পাৰি কি কৰিব পাৰি দ্য ফাৰ্ষ্ট পাৰ্চন টু স্পেচ ৰাইট ইয়াত মুন আছে ন মুনৰ পৰা আঁতৰাই যদি স্পেচ দি দিয়ে তেতিয়া এনচাৰ কি হ'ব স্পেচ মহাকাশত তেতিয়া এনচাৰ কি হ'ব অলপ এটা চেঞ্জ কৰিব এনচাৰেই চেঞ্জ হৈ যাব তেতিয়া হ'ব ইউৰি গাগাৰিন য়েছ ৰাইট নেক্সট অ'কে ইণ্ডিপেণ্ডেন্স ডে অফ আৱাৰ কাউণ্ট্ৰি ইজ চেলিব্ৰেটেড অন হুইচ ডে আৰে ইমান বাচ্চা কুৱেশ্যন Okay, what is the correct answer? Yuri Gagarin. Agar to asile yes. So 15 August. Ekra PY could already khudise. More formation, more hat na yate ko. Who finished runners up in ICC Men's Champions Trophy 2025? Okay, so etu puroni asile yat change kora hoise na. ICC Men's Champions Trophy 2025 ot. Runners up kunkhon dekhesile. New Zealand, Australia, Republic of South Africa, India. Men's Champion Trophy 2025 kune jikise? জিকিছিল ভাৰত চ্যাম্পিয়ন্স ট্ৰফি ৰাইট সো অপশ্যন এ ইজ দ্য কাৰেক্ট আনসাৰ নিউজিলেণ্ড আছিলে ৰানাৰ আপ ডুবাইত হৈছিল ফাইনেল মেচখন হোষ্ট কাউন্ট্ৰি আছিলে পাকিস্তানত ইণ্ডিয়া যোৱা নাছিলে ওকে সো ফাইনেল মেচখন ক'ত হৈছিল ডুবাইত হৈছিল ম্যান ইটাৰ্স অফ কুমাও ওয়াজ ৰিটেন বাই এই কোৱেশ্যনটো প্ৰায় আহে এটো কাৰ হয় ম্যান ইটাৰ্স অফ কুমাও সলমান ৰাছিদ জিম কৰবেট চেতন ভগত খুৰশিদ আলম কাৰ হয় এখন কিতাপ জিম কৰবেট yes option b is the correct answer জিম কৰবেট next okay so কিছুমান কিতাপৰ নাম দিয়া আছে ইয়াতে অলৰেডি আমি ব্লগ ডিসকাস কৰিছো the statue of liberty is situated in which country statue of liberty কোনখন দেশত আছে the statue of liberty England France Germany United States of America statue of liberty ক'ত আছে Option D, United States of America, USA. দিছিলে কোনে ওকে US এর নিউ ইয়র্ক শহৰত আছে কোনখন এই যেটো স্ট্যাচু অফ লিবাৰ্টি আছিল এটো গিফট কৰিছিল ফ্ৰান্সে গিফট কৰিছিল USA দিছিল How many sides does an octagon have? Octagonত কেইটা বাহু থাকে 5টা 6টা 7টা 8টা How many sides does an octagon have? Octagon keita 8ta option D is the correct answer octagon hexagon heptagon which of the following is not a state in India toror kontu state nohoy Chhattisgarh Punjab Bihar Mirzapur right bachcha question hoile to hol aru option D is the correct answer Mirzapur yes Mirzapur Uttar Pradesh ot ase Which festival is also known as Festival of Colors? Kuntu Festival of Color boli koa hoy. Ahi ase gedin bisot. What is the correct answer? Holi. Option A is the correct answer. Festival of Light, Diwali. Okay. Who is the Chief Justice of Guwahati High Court? Guwahati High Court or Chief Justice kun hoy? Bortoman ne first khudise. First option nai. বৰ্তমান হ'ব তেনেহলে who is the present কোন হয় okay who is the chief justice at present কোন হয় গুৱাহাটী হাই কোৰ্টৰ মুখ্য ন্যায়াধীশ জাস্টিস আশুতোষ কুমাৰ option D is the correct answer প্ৰথম কোন আছিল বা গুৱাহাটী হাই কোৰ্ট কেতিয়া এস্টাবলিশ হৈছিল এটো সুধি দিব পাৰে কেতিয়া এস্টাবলিশ হৈছিল গুৱাহাটী হাই কোৰ্ট মনত আছে না নাই গঠন কেতিয়া হৈছিল গুৱাহাটী হাই কোৰ্ট কমেন্ট সেকশনত হৈ যাওক এবাৰ সকলো পৰা 1948 ত গঠন হৈছিল yes
Guwahati High Court formed in 1948. First কোন আছিলে? First আছিলে RF Lodge. Okay, first অসমীয়া, first Assamese কোন আছিলে? Justice হলিৰাম ডেকা. অসমীয়া প্ৰথম বা অসমৰ পৰা প্ৰথম কোন আছিলে? Justice হলিৰাম ডেকা. তাৰ পিছত Guwahati High Courtৰ jurisdiction বৰ্তমান কোন কেইটা ষ্টেটত আছে এটো খুদি দিব পাৰে বৰ্তমান কোন কেইটা ষ্টেটত আছে Guwahati High Courtৰ আন্ডাৰত কোন কেইটা ষ্টেট আছে 1948 yes চাৰিখন আছে নাম কি হয় নামে হয় NAAM এই চাৰিখন নাগালেণ্ড ৰাইট এনৰ পৰা নাগালেণ্ড আছিলে ইয়াৰ পৰা আমাৰ অসম নিজে অৰুণাচল প্ৰদেশ অৰুণাচল এমৰ পৰা গোৱা মিজোৰাম মণিপুৰ মেঘালয় কোনটো মিজোৰাম মণিপুৰ মেঘালয় তিনিটা অপচন কোনটো এম মণিপুৰ আৰু মেঘালয় তেওঁলোকৰ সেপাৰেট আছে তো মিজোৰাম মিজো তো এইটা এই চাৰিটা প্ৰথমত যেতিয়া 1948 ত গুৱাহাটী হাইকোৰ্টখন বনোৱা হৈছিল তেতিয়া গোটেই সাতখন ৰাজ্যৰ হাইকোৰ্ট এটাই আছিল গুৱাহাটী হাইকোৰ্ট তাৰ পিছত গ্ৰেজুৱেলি এটাৰ পিছত এটা যেতিয়া ষ্টেটখিনি ভাগ হৈ যায় তাৰ পিছত ইয়াৰ হাইকোৰ্টটো চেঞ্জ হৈ যায় ওকে বৰ্তমান চাৰিটা আছে গুৱাহাটী হাইকোৰ্টৰ আন্ডাৰত আৰু যি চাৰিটা আছে প্ৰতিটো ষ্টেটত গুৱাহাটী হাইকোৰ্টৰ বেঞ্চ আছে ওকে which is the largest planet in the solar system ৰ আটাইতকৈ ডাঙৰ গ্ৰহ কোনটো হয় which one is the largest আটাইতকৈ ডাঙৰ কোনটো হয় জুপিটাৰ অপচন সি ইজ দ্য কাৰেক্ট আনসাৰ বৃহস্পতি গ্ৰহ আটাইতকৈ সৰু কোনটো হয় মাৰ্কিউৰি বুধ গ্ৰহ okay the Guwahati High Court does not exercise question already কৰি দিছে previously jurisdiction in which of these states কোনটোত নাই Guwahati High Courtৰ কোনটো আন্ডাৰত নাহে বুলি কৈছে মিজো মেঘালয় অৰুণাচল প্ৰদেশ নাগালেণ্ড অলপ আগতে এই চাৰিটা নাম মনত আছে নাই তো কোন কেইটা আছে নাগালেণ্ড আছে অৰুণাচল প্ৰদেশ আছে মিজোৰাম আছে মেঘালয় নাই অপচন বি ইজ দ্য কাৰেক্ট আনসাৰ মেঘালয় in which year was the battle of Plassey পলাশীৰ যুদ্ধ কেতিয়া হৈছিল 1670 1757 1770 1771 battle of Plassey পলাশীৰ যুদ্ধ কেতিয়া হৈছিল 1757 কাৰ মানত হৈছিল অপচন বি ইজ দ্য কাৰেক্ট আনসাৰ কাৰ মানত হৈছিল কোৱা পলাশীৰ যুদ্ধ কোৱা Robert Clive and Sirajuddaulah right Nawab of Bengal Bangor Nawab Sirajuddaulah aru East India pura Robert Clive okay the United Nations was formed in UN ketia gothon hoisile 45 46 47 50 Rashtra Sangha jetu ami Okhomiyat ko okay সকলে এবাৰ লাইক কৰিব যদি আৰু ক্লাছটো টানিব মন আছে ওকে ক্লাছ কৰি কেনে লাগিছে অলপ আমি ব্ৰেক ল'ব লাগিব নেকি বহুত স্পিডত গৈ আছে ক্লাছ 1 ঘন্টা হৈ যাব কন্টিনিউয়াসলি চলিয়ে আছে ক্লাছ ওকে সো হোৱাট ইজ মই ভাগৰি গৈছো হোৱাট ইজ দ্য কাৰেক্ট আনসাৰ অপচন এ ইজ দ্য কাৰেক্ট আনসাৰ 1945 ৰাইট 1945 চনত ওকে 1945 ইজ দ্য কাৰেক্ট আনসাৰ ওকে আৰু দুই তিনিটা কৰি দিও তাৰ পিছত আমি ব্ৰেক ল'ম দিয়া হু ৰোট দ্য প্লে ৰমিও এণ্ড জুলিয়েট এখন কাৰ হয় কোনে লিখা ইন্ড ব্লেটন উইলিয়াম শেক্সপিয়াৰ জেকে ৰৌলিং জিম কাৰ্বেট Romeo and Juliet কাৰ হয় What is the correct answer William Shakespeare option B is the correct answer ধুনিয়া okay what is the name of the process by which plants convert sunlight into energy উদ্ভিদে সূৰ্যৰ পোহৰৰ পৰা খাদ্য সৃষ্টি কৰে ৰাইট ইয়াক এই প্ৰচেছটোৰ নাম কি photosynthesis respiration oxidation evolution easy question right আৰু photosynthesis তাৰ পিছত আৰু এটা আছে আমাৰ মাইট্ৰকন্ড্ৰিয়া ৰাইবোজোম এই তিনিটাৰ পৰা কোৱেশ্চন উঠায় photosynthesis is the correct answer right option A is the correct answer okay who among the following has not won a medal at the Olympics Olympicot কোনে মেডেল পোৱা নাই okay কিমান নম্বৰ কোৱেশ্চন 96 নম্বৰ স্লাইডৰ চলি আছে প্ৰকাশ পাদুকন পিবি সিন্ধু মেৰি কম অভিনৱ বিন্দ্ৰা কোনে পোৱা নাই Okay, so option
A is the correct answer, Prakash Padukone. So Olympicot medalor বিষয়ে যেতিয়া কোৱেশ্চন আহে আমাৰ তিনিটা কোৱেশ্চন ইম্পৰ্টেন্ট হয় যে প্ৰথম ভাৰতীয় কোন আছিল যিজনে অলিম্পিকত মেডেল পাইছিল ঠিক আছে প্ৰথম মহিলা কোন আছিল যিজনে অলিম্পিকত মেডেল পাইছিল প্ৰথম ব্যক্তি পুৰুষ হোক বা মহিলা হোক কোন আছিল যিজনে গোল্ড মেডেল পাইছিল এই তিনিটা কোৱেশ্চন ভেৰি ইম্পৰ্টেন্ট ভেৰি এক্সপেক্টেড ওকে এটা এটাকে হৈ যাওক নেকি ফাৰ্স্ট কোন আছিল যিজনে ভাৰতৰ পৰা প্ৰথম ব্যক্তি কোন আছিল যিজনে অলিম্পিকত মেডেল পাইছিল ফাৰ্স্ট কোন আছিল ফাৰ্স্ট প্ৰথম মহিলা আছিল কৰ্ণম মলেশ্বৰী ওকে প্ৰথম কোন আছিল অভিনৱ বিন্দ্ৰা প্ৰথম গোল্ড পোৱা আছিল কেডি যাদৱ ৰাইট কেডি যাদৱ যিসকলে কমেন্ট কৰি আছে পাৰফেক্ট আনসাৰ ফাৰ্স্ট তো ব্ৰঞ্জ পাইছিল কেডি যাদৱ প্ৰথম মহিলা কৰ্ণম মলেশ্বৰী প্ৰথম ব্যক্তি যিজনে গোল্ড পাইছিল অভিনৱ বিন্দ্ৰা ওকে okay which national park is situated in northeast of India northeast of কোনটো আছে তো আমাক খুদিছে নেটৱৰ্ক প্ৰবলেম ক্লাছ হোৱা নাই হয় ইয়াৰ আনসাৰ দিয়া which national park is situated at northeast India ইয়াৰ আনসাৰ আৰু কি ক'বা অপশন সি ইজ দ্য কাৰেক্ট আনসাৰ কাজিৰঙা নেশ্যনেল পাৰ্ক ওকে এই কোৱেশ্চনটো মই অলপ মডিফাই কৰি দিওঁ ঠিক আছে অলপ ইমান ইজি কোৱেশ্চন ভাল নালাগে এটা মোক কোৱা নৰ্থ ইষ্টৰ আটাইতকৈ ডাঙৰ নেশ্যনেল পাৰ্ক কোনটো এতিয়া কনফিউজন লাগি যাব গোটেই উত্তৰ পূবত আটাইতকৈ ডাঙৰ নেশ্যনেল পাৰ্ক বা এক নম্বৰত সাইজ আকাৰ অনুযায়ী এক নম্বৰ কোনটো আছে আবি বাটাও এক নম্বৰত কোনটো আছে নৰ্থ ইষ্টৰ ভিতৰত ওকে এতিয়া আমি দুই তিনিটা আনসাৰ দেখা পাইছো মানক দেখা পাইছো নামদফা দেখা পাইছো তাৰ পিছত আৰু দেখা পাইছো সো নামদফা ইজ দ্য কাৰেক্ট আনসাৰ নৰ্থ ইষ্টৰ ভিতৰত আটাইতকৈ ডাঙৰ কোনখন অৰুণাচল প্ৰদেশৰ নামদফা নেশ্যনেল পাৰ্ক ওকে নামদফা নেশ্যনেল পাৰ্ক নৰ্থ ইষ্টৰ ভিতৰত আটাইতকৈ ডাঙৰ কত আছে অৰুণাচল প্ৰদেশত আছে হু ডিসকভাৰ্ড পেনিচিলিন ইন 1928 এক্সামিনাৰৰ ফেভৰেট কোৱেশ্চন পেনিচিলিন কোনে ডিসকভাৰ কৰিছিল পেনিচিলিন কি আছিল পেনিচিলিন কি হয় পেনিচিলিন প্ৰথম এন্টিবায়োটিক আছিল দ্য ফাৰ্স্ট এন্টিবায়োটিক কৰি দিব পাৰে প্ৰথম এন্টিবায়োটিকৰ নাম কি পেনিচিলিন ওকে সো এটো কোনে ডিসকভাৰ কৰিছিল ষ্টেফেন হকিং আলবাৰ্ট আইনষ্টাইন আইজাক নিউটন আলেকজাণ্ডাৰ ফ্লেমিং হোৱাট ইজ দ্য কাৰেক্ট আনসাৰ অপশন ডি ইজ দ্য কাৰেক্ট আনসাৰ আলেকজাণ্ডাৰ ফ্লেমিং ওকে ওকে আৰু দুই তিনিটা 50 লৈকে যোৱাৰ পিছত অলপ ৰেষ্ট লম আমি which is the longest river in the world easy question longest river গোটেই বিশ্বৰ ভিতৰত longest river কোনটো নাইল ওকে নীল নদী এমাজন হৈছে আটাইতকৈ কি বুলি ওয়াইডেষ্ট বুলি ক'ব পাৰো আমি তাৰ পিছত নীল নদী বা নাইল ৰিভাৰ নীল নদী কোনখন মহাদেশত আছে এটো খুদি দিব পাৰে নীল নদী কোনখন মহাদেশত আছে কমেন্ট হৈ যাওক নীল নদী ক'ত আছে আফ্ৰিকাত আছে ওকে নীল নদীৰ পাৰত এখন দেশ আছে যাক গিফট অফ নাইল বুলি কোৱা হয় নীল নদীৰ উপহাৰ কোনখন দেশ ইজিপ্ট ওকে এমাজন এটো ক'ত আছে এমাজন নদী ক'ত আছে কোনখন মহাদেশত এমাজন নদী কোনখন মহাদেশত এটো কমেন্ট দিয়া সাউথ আমেৰিকা ইয়েস সাউথ আমেৰিকাৰ এমাজন ওকে okay who painted the famous painting of Mona Lisa painting kon kune etu DHS to bohubar korisu okay Mona Lisa famous painting kune painting kon kune akisil kar asil Mona Lisa Pablo Picasso Michelangelo Claude Monet Leonardo da Vinci what is the correct answer option easy hoy hokolor answer ahi ase Leonardo da Vinci D which is the fastest land animal কোনটো হয় ইজি কোৱেশ্চন এটো ADRE ত আহিছিল নেকি বিবাই কিনি লায়ন চিতা জিব্রা ৰেবিট চিতা ইজ দ্য কাৰেক্ট আনসাৰ ওকে সো অলপ ব্ৰেক লব আমি थोड़ा पानी पी लेते हैं ठीक है সকলে পানী চানি অলপ খাই লওক তাৰ পিছত আকৌ কন্টিনিউ কৰিম
বাকী পঢ়া শুনা কেনে চলে ভাত খালে না যায় আজি ভাত খাই আহিছোঁ আজি মেৰাথন হয় য়েছ কেইটা হ'ল 11টা হ'ল 11:30লৈকেতো চলিব কমচে কম আসাম পুলিচৰ বেচ কালি ক্লাছ হ'ব য়েছ কালি হ'ব কালিৰ পৰা আৰম্ভ হৈ যাব আকৌ এটালৈকে কৰাওক ক্লাছ থাকিব কোন কোন সেইটো কওঁ মোক মইতো আছোঁ বাৰু ইমান ইজি JWত আহিব জানো PYQ হয় অলৰেডি সুধিছে কিছুমান ডাইৰেক্টও পাই যাবা PST ডিচেম্বৰত হ'ব বোলে নেক্সট 26 ডিচেম্বৰত নেকি PST ক'ত পালে খবৰ আছোঁ বোলে ওকে মেথছ ক্লাছ আনিব লাভ ফ্ৰম ধেমাজি অ'কে কোনে ক'ৰ পৰা চাই আছে কমেণ্ট কৰি দিয়া আপুনি বহুত স্পীডত যায় নতুনবোৰ ভয় খাই গুচি যায় এতিয়া মেৰাথন ক্লাছ হয় ন যেতিয়া আমি ইন জেনেৰেল যিবিলাক ক্লাছ হয় আমাৰ তাতেতো আমি বহুত শ্ল'লি যাওঁ ইমান ধুনীয়াকৈ ইমান শ্ল'লি যোৱা হয় নলবাৰী মৰিগাঁও তিনিচুকীয়া গোলাঘাট গোটেই অসমৰ পৰাই আমাৰ ইয়াতে আছে কম্পিউটাৰ কৰাব লাগে ঠিক আছে অহাকালি কৰাই দিম দিয়া কাৰেণ্ট এফেয়াৰ্ছ বেছিকৈ আহে নেকি ছাৰ JW কাৰেণ্ট এফেয়াৰ্ছৰ 4-5টা কুৱেশ্যন আহে 4-5টা নাহে তিনিটামান আহে অ'কে তাকো ক'ৰ পৰা আহিব স্পৰ্টছৰ পৰা আহিব বেছিভাগ বহুত শিকিলোঁ আপোনাৰ পৰা থেংক ইউ নাহৰকটীয়া এনি আইডিয়া ৰিগাৰ্ডিং কাট অফ পেপাৰ চাইহে কাট অফ ক'ব পাৰিম এতিয়া যদি পেপাৰ এইখন ইজি হয় কাট অফ ওপৰত যাব পেপাৰ টাফ হ'লে কাট অফ তলত থাকিব পুলিচৰ ইণ্টাৰভিউ আচ্ছা চাউথ চামৰা তেজপুৰ অ'কে লেটছ কণ্টিনিউ ফাউণ্ডেশ্যন ক্লাছত মেথছ ক্লাছ কেতিয়া হ'ব অহাকালি হ'ব এভাৰেজৰ ক্লাছটো কণ্টিনিউ কৰিম আমি ক্লাছ 1 কৰিছিলোঁ ক্লাছ 2 কণ্টিনিউ হ'ব অ'কে চেম্পিয়নছ ট্ৰফি 2025 কোনে জিকিছে ইণ্ডিয়া জিকিছে নেক্সট কুৱেশ্যন যাওক হুইচ ইজ দ্য লাৰ্জেষ্ট ডিষ্ট্ৰিক্ট ইন আছাম ইজি কুৱেশ্যন অসমৰ আটাইতকৈ ডাঙৰ জিলা কোনখন হয় ইজি কুৱেশ্যন কাৰ্বি আংলং অপশ্যন বি ইজ দ্য কাৰেক্ট আনচাৰ স্মলেষ্ট জিলা কোনখন কমেণ্ট কৰিব সকলোৱে অ'কে স্মলেষ্ট কোনখন হয় দ্য ষ্টেট বাৰ্ড অফ আছাম বাচ্চা কুৱেশ্যন অ'কে অসমৰ ষ্টেট বাৰ্ড কোনটো হয় হোৱাইট উইংড উড ডাক পিকক কাকো এগল ষ্টেট বাৰ্ড অফ আছাম অপশ্যন এ ইজ দ্য কাৰেক্ট আনচাৰ হোৱাইট উইংড উড ডাক যাক আমি দেওহা বুলি কওঁ এইটো প্ৰাইমাৰীলি ক'ত পোৱা যায় প্ৰধানকৈ আমি ক'ত পাওঁ এইটো সুধি দিব পাৰে ৰাইট সুধি দিব পাৰে নহয় সোধে এক্সামত আমাৰ অসমৰ এক্সামত বেছিকৈ ক'ত পোৱা যায় আছাম পুলিচৰ বেচত কেনেকৈ ল'ম কুপন আছে নেকি কুপন চলি আছে 100 ৰুপিছৰ ডিছকাউণ্ট অ'কে এপ ইনষ্টল কৰি ল'বা পৰীক্ষা মিত্ৰ আছাম এপটো ৰেজিষ্টাৰ কৰি ল'বা প্ৰিমিয়াম কোৰ্চত ক্লিক কৰিবা 2 নম্বৰতে আছাম পুলিচৰ কোৰ্চ আছে আছাম পুলিচ 2026 বুলি লিখা থাকিব আছাম পুলিচ এণ্ড ফৰেষ্ট 2026 এতিয়াৰ পৰা প্ৰিপাৰেশ্যন আৰম্ভ কৰা যদি ডিচেম্বৰত এক্সাম হয় যথেষ্টখিনি হাতত সময় আছে ধুনীয়াকৈ শিকিব পাৰিবা বস্তুবোৰ নেক্সট শ্ৰীমন্ত শংকৰদেৱ ৱাজ বৰ্ণ ইন দ্য ইয়াৰ ইজি কুৱেশ্যন মহাপুৰুষ শংকৰদেৱৰ জন্ম কেতিয়া হৈছিলে ডিব্ৰু চৈখোৱা অপশ্যন নম্বৰ ডি 1449 অ'কে মহাপুৰুষ শংকৰদেৱৰ পৰা এক্সপেক্টেড হয় কুৱেশ্যন চাই যাব হু ৱাজ দ্য ফাৰ্ষ্ট প্ৰেচিডেণ্ট অফ ইণ্ডিয়া এইটো গুৱাহাটী হাইকোৰ্টৰ চাগে গ্ৰেড 4ৰ কিবা আহিছিলে ইমান ইজি কুৱেশ্যন ত' হু ৱাজ দ্য ফাৰ্ষ্ট প্ৰেচিডেণ্ট অফ ইণ্ডিয়া কোন আছিলে ডক্টৰ ৰাজেন্দ্ৰ প্ৰসাদ অপশ্যন এ ইজ দ্য কাৰেক্ট আনচাৰ চিপয় মিউটিনি টুক প্লেচ ইন উইচ ইয়াৰ চিপাহী বিদ্ৰোহ কেতিয়া হৈছিলে 50 55 1856 1857 চিপয় মিউটিনি চিপাহী বিদ্ৰোহ কেতিয়া হৈছিলে আৰু কোনে আৰম্ভ কৰিছিলে মেইন ব্যক্তিজনৰ নাম কি আছিলে 1857 অ'কে 1857 চনত আৰম্ভ হৈছিলে চিপয় মিউটিনি ক'ৰ পৰা আৰম্ভ হৈছিলে বাৰাকপুৰ কোনে আৰম্ভ কৰিছিলে কোন আছিলে ব্যক্তিজন অ'কে যমুনা মুখ খোজে আচ্ছা মংগল পাণ্ডে ভেৰি গুড আৰু এই কুৱেশ্যনটো আমি ৰিচেণ্টলি কিবা এটা এক্সামত দেখা পাইছিলোঁ কিহৰ ADRE গ্ৰেড 4ত দেখা পাইছিলোঁ ৰাইট যে 1857 চনত যিটো বিদ্ৰোহ হৈছিলে অসমত নেতৃত্ব কোনে দিছিলে দ্য ষ্টেট বাৰ্ড অফ নাগালেণ্ড নাগালেণ্ডৰ ষ্টেট বাৰ্ড কি হয় পিকক
ব্লিথিছ ট্ৰেগ'পেন কাকো এগেল নাগালেণ্ডৰ ষ্টেট বাৰ্ড কি হয় মণিৰাম দেৱান আৰু পিয়লি বৰুৱা ওকে Okay, what is the correct answer? Blithis Tragopan. Okay, option B is the correct answer. What was the first chief minister? Who was the first chief minister of Nagaland? Nagalandৰ প্ৰথম chief minister কোন আছিলে? P. Shilu Eo, Hokishi Sema, Visual Koso, S.C. Jamir. বৰ্তমান কোন হয় নাগালেণ্ডৰ CM কোনোবাই ক'ব পাৰিব? প্ৰথম কোন আছিলে? প্ৰথম আছিলে P. Shilu Eo. Option A is the correct answer. Right? P. Shilu Eo. বৰ্তমান নাগালেণ্ডৰ CM কোন হয়? কমেন্ট কৰা ওকে আৰু এটা কোৱেশ্চন আমাৰ নাগালেণ্ডৰ পৰা কি ইম্পৰ্টেণ্ট যে ফাৰ্ষ্ট ষ্টেট কোনটো আছিলে যেটো আমাৰ অসমৰ পৰা সেপাৰেট হৈছিল ৰাইট ইয়েস প্ৰথম ষ্টেটে আছিল আমাৰ নাগালেণ্ড এটো কোৱেশ্চন সুধিব পাৰে কেতিয়া হৈছিল 63 আৰু এই সময়ত তাৰ পিছত CM কোন হৈছিল P. Shilu Eo আৰু বৰ্তমান কোন হয় বৰ্তমান নেফিউ ৰিও ৰাইট নেফিউ ৰিও দাণ্ডি মাৰ্চ was in the year দাণ্ডি মাৰ্চ কেতিয়া হৈছিল দাণ্ডি মাৰ্চ যাৰ আন এটা নাম হৈছে সল্ট মাৰ্চ সংগমা কৰ্ণাট সংগমা মেঘালয় ইয়েস দাণ্ডি মাৰ্চ কেতিয়া হৈছিল আৰম্ভ কেতিয়া হৈছিল 12 মাৰ্চ 1930 চনত দাণ্ডি মাৰ্চত কি হৈছিল সাবৰমতীৰ পৰা দাণ্ডিলৈ গৈ তেওঁলোকে কি বনাইছিল নিমখ বনাই সল্ট ল ব্ৰেক কৰিছিল who finished runners up in the ICC men's T20 World Cup 2024 okay so runners up কোন আছিল T20 World Cup 2024 ৰ ICC men's T20 এটো অলপ আগতে নাই পোৱা আমি সেম কোৱেশ্চনটো কিয় ৰিপিট হৈ আছে okay so option okay champions trophy পাইছিল sorry এটা আগৰ কোৱেশ্চনটো champions trophy আছিল ICC men's T20 World Cup Republic of South Africa আৰু ইণ্ডিয়াৰ মাজত হৈছিল তো ইণ্ডিয়া জিকিছিল আৰু অপোনেন্ট বা অপজিশন কোন আছিল ৰানাৰ্স আপত কোন আছিল সাউথ আফ্ৰিকা আছিল The guide was written by the guide এই কিতাপ বাই গ্ৰন্থখন কা হয় RK নাৰায়ণ সলমান ৰাশিদ চেতন ভগত খুৰশিদ আলম The guide was written by কোনে লিখিছিল এইটো প্ৰায় আমি এক্সামত দেখা পাও গাইড এইটো কাৰ কিতাপ হয় RK নাৰায়ণৰ হয় ৰাইট অপশন A is the correct answer The Taj Mahal is situated in which state Taj Mahal কোনটো ষ্টেটত আছে উত্তৰাখণ্ড মধ্য প্ৰদেশ হাৰিয়ানা উত্তৰ প্ৰদেশ Taj Mahal কত আছে okay Uttar Pradesh option D is the correct answer yes Uttar Pradesh Taj Mahal কোন নদীৰ পাৰত আছে যমুনা নদীৰ পাৰত আছে এটো মনত ৰাখিব How many sides does a pentagon have এনা ধৰণৰ কোৱেশ্চন থেকে এখন কমন হৈ গল পেন্টাগনত কেইটা সাইড আছে 4টা 5টা 6টা 7টা পেন্টাত কেইটা 5টা yes option number B is the correct answer pentagon 5 Which of the following is not a country তলৰ কোনটো country নহয় Greenland Iceland Scotland Madland Which of the following is not a country কোনটো country নহয় দেশ নহয় বুলি সুধিছে Greenland Iceland Scotland Madland Easy question Madland আকৌ কি Madland নামৰ কোনো দেশ নাই right option D is the correct answer Which country has the highest population in the world গোটেই বিশ্বৰ ভিতৰত highest population কোনখন দেশত আছে China India USA Australia populationত এক নম্বৰ কোনটো দেশ at present populationত এক নম্বৰ বুলি ক'লে option B India right highest population বৰ্তমান Which festival is known as Festival of Lights Okay what is the correct answer option B is the correct answer Diwali Which is the largest ocean easy question so largest ocean কোনটো হয় Pacific Indian Arctic Atlantic আটাইতকৈ ডাঙৰ মহাসাগৰ কোনখন হয় প্ৰশান্ত মহাসাগৰ হয় Pacific Ocean option A is the correct answer okay সমাপ্ত নেকি okay ৰিচ লাষ্ট খতম কিমান কোৱেশ্চন ডিসকাস কৰিলো আমি ইমান সোনকালে সমাপ্ত হৈ গল
100 প্লাস ওকে 118 নম্বৰ স্লাইড more or less 100 প্লাস কোয়েশ্চন ডিসকাস কৰিছো ওকে কালি আকৌ আমি কন্টিনিউ কৰিম নে ৰিস্টার্ট সিরিজ কন্টিনিউ কৰিব লাগে নে এইকেইদিন জয়ৰাবলে বেচক ম্যাৰাথন দিব লাগে 1 ঘণ্টাকে অহাকালি আমি মিক্স মাৰিম ঠিক আছে কেনেকৈ মিক্স ইংলিছৰ মাজত সৰি জিকেৰ মাজত কেতিয়াবা ইংলিছ সোমাই দিম ওকে কেতিয়াবা আসামিজ সোমাই দিম ঠিক আছে কেতিয়াবা এটা দুটা এপটিটিউডো সোমাই দিম এপটিটিউড সোমাওতে মোৰ ভয় লাগে আধাটো পলাই জাস্ট এপটিটিউডৰ কোৱেশ্চন দেখিলে ভাগো এনেকৈ আহি যায় ওকে জিকে কেতিয়াৰ পৰা হ'ব ভেৰি সুন কাইলৈ 4 hours let's see 31st বন্ধ আছে ন 31st আৰু 1 তাৰিখতো এক্সামই আছে let's see কালি কিমান কৰাব পাৰি আসাম পুলিচৰ ইন্টাৰভিউ ইমান দেৰি বুলি এতিয়া প্ৰিপাৰেচনটো ঢিলা দিব নালাগে যেনেকৈ গৈ আছে তেনেকৈ চলাই যোৱা ওকে আমাৰ মেইন প্ৰবলেমটোৱে এইটো হয় যেতিয়া এক্সামৰ ডেট বা এডমিট কাৰ্ড ওলায় তেতিয়াহে আমাৰ পঢ়িব মন যায় ইয়াৰ আগত আমি ইমান সিৰিয়াসলি নলওঁ বস্তুখিনি আৰু যিসকলে সিৰিয়াসলি লয় তেওঁলোকে সিলেকশন লৈ গুচি যায় পিছত ইম্পৰ্টেন্ট বোৰ ওকে ওকে সো থ্যাংক ইউ এভৰিওয়ান ক্লাস ইয়াতে সামৰিছো অহাকালি কিহৰ ক্লাস লাগে সকলোৱে এবাৰ কমেন্ট সেকশনত জনাব যোনটোত বেছি কমেন্ট আহিব সেইটোৰ ক্লাস আহিব ঠিক আছে ধন্যবাদ সকলো আৰু যিসকল নতুনকৈ আহিছে চেনেলটো সাবস্ক্ৰাইব কৰি ল'ব পাৰে এনেকৈ ক্লাছৰ বাবে আৰু পিডিএফ আমাৰ এপত পাই যাব এপৰ নাম হৈছে পৰীক্ষা মিত্ৰ আসাম চেনেলৰ নাম পিছত আসাম লগাই সাৰ্চ কৰি দিব পৰীক্ষা মিত্ৰ আসাম এইটো সাৰ্চ কৰিলেও পাই যাব ঠিক আছে পৰীক্ষা মিত্ৰ আসাম প্লে ষ্টৰৰ পৰা ডাউনলোড কৰি তাতে পিডিএফত এড হৈ যাব তাৰ পৰা ডাউনলোড কৰি ল'ব পাৰিব ধন্যবাদ সকলোক শুভৰাত্ৰি জয় অসম জয় হিন্দ থ্যাংক ইউ এভৰিওয়ান